নমস্কাৰ প্ৰিয় বন্ধুবান্ধৱীসকল, শ্ৰাৱণ মাহৰ এটা নতুন ভিডিঅ'লৈ তথা আমাৰ ইউটিউব চেনেললৈ আহক। আজি আমি জানি লওঁ মঙলবাৰৰ দিনটোত কোনকেইটা কাম আমি মৰি গ'লেও কৰিব নালাগে, যাৰ বাবে আমাৰ জীৱনত বহুত অনিষ্ট হ'ব পাৰে। গতিকে আহক এই বিষয়ে বিতংকৈ জানি লওঁ, বলক ভিডিঅ'লৈ আমি আগবাঢ়ি যাওঁ। বন্ধুবান্ধৱীসকল, হনুমানৰ দিন হৈছে এই মঙলবাৰৰ দিনটো, গতিকে মঙলবাৰৰ দিনটোত হনুমানক পূজা কৰিবলৈ মুঠো নাপাহৰিব। মঙলবাৰৰ দিনটোত শনিবাৰৰ দৰে মৰি গ'লেও লোহা কিনা বেচা আদি কামবোৰ নকৰিব। এইবোৰৰ উপৰিও আপুনি যিকোনো ধাৰজাতীয় বস্তু, চুৰি কটাৰী বা ষ্টীলৰ বা লোহা আদি বস্তু ব্যৱহাৰ নকৰিব। সাধাৰণ এটা আপোনাৰ নখ কটা মেচিনো এই দিনটোত নিকিনিব। এই দিনটোত পাৰিলে মাছ মাংস বা মদিৰা আদি সেৱন নকৰিব। মঙলবাৰৰ এই বিশেষ দিনটোত মানুহে দাড়ি চুলি তথা নখাটিও কাটিব নালাগে। এই দিনটোত যিকোনো আ অলংকাৰ বা প্ৰসাধন সামগ্ৰী কিনিব নালাগে। যদি প্ৰসাধন সামগ্ৰী কিনিব খুজিছে তেনেহ'লে সোমবাৰ বা শুক্ৰবাৰৰ দিনটোত কিনিব পাৰে। এই দিনটোত ক'লা কাপোৰ পৰিধান নকৰিব, কিন্তু ৰঙা কাপোৰ যদি পৰিধান কৰে তেনেহ'লে আপোনাৰ মংগল দোষ কমি যায়। গতিকে ৰঙা কাপোৰ পৰিধান কৰিব পাৰে আৰু ক'লা ৰং ব্যৱহাৰ নকৰিব। বন্ধুবান্ধৱীসকল, মঙলবাৰৰ দিনটোত কেতিয়াও গাখীৰজাতীয় সামগ্ৰী বা গাখীৰেৰে বনোৱা মিঠাই আদি নিকিনিব, কাৰণ গাখীৰ হৈছে চন্দ্ৰমাৰ প্ৰতীক আৰু চন্দ্ৰমাৰ মঙল শত্ৰু। গতিকে আপোনালোকে এই দিনটোত যিকোনো গাখীৰজাতীয় মিঠাই আদি কিনাৰ পৰা বিৰত থাকিব। লগতে এই মঙলবাৰৰ দিনটোত শাৰীৰিক সম্বন্ধ স্থাপন নকৰিব। এই দিনটোত শাৰীৰিক সম্বন্ধ স্থাপন কৰিলেও বহুত অশুভ পৰিণাম পোৱা যায়, গতিকে এই দিনটোত শাৰীৰিক সম্বন্ধ স্থাপন নকৰিব। বন্ধুবান্ধৱী কলেই আছিল মঙলবাৰৰ দিনটোত কি কি কাম আমাৰ বাবে বৰ্জনীয় তাৰ বিষয়ে এটা বিতং ভিডিঅ'। যদি ভিডিঅ'টো ভাল লাগিল তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰাৰ লগতে এনেধৰণৰ ভিডিঅ' সদায় পাই থাকিবলৈ আৰু আমাৰ চেনেলটোৰে জড়িত হ'বলৈ চেনেলটো সদায় ছাবস্ক্ৰাইব কৰি থ'ব। ধন্যবাদ।